আশ্ৰম খুলি দুগৰাকীকৈ যুৱতীক ধৰ্ষণ কৰিছিল স্বয়ম্ভু এজন বাবাই। স্বয়ম্ভু বাবাই ধৰ্ষণ কৰা যুৱতীৰ গোচৰত এতিয়া ৰঙাঘৰৰ আলহী হ'বলগীয়া হ'ল এইজন বাবা আসাৰাম। বাবা আসাৰামক এতিয়া যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হৈছে, কাৰণ আশ্ৰম খুলি তেওঁ যুৱতীক ধৰ্ষণ কৰিছিল, নিজৰ শিষ্যকেই ধৰ্ষণ কৰিছিল এইজন আসাৰাম বাপুৱে। লৈ আহিছোঁ সবিশেষ। গান্ধীনগৰৰ ন্যায়িক দণ্ডাধীশৰ আদালতে বিহিলে যাৱজ্জীৱন কাৰাদণ্ড। স্বয়ম্ভু ধৰ্মগুৰু আসাৰাম বাপুক যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে। নিজ শিষ্যক ধৰ্ষণৰ গোচৰত অভিযুক্ত আছিল আসাৰাম বাপু। নিজ শিষ্যকেই তেওঁ ধৰ্ষণ কৰিছিল আৰু এই গোচৰত তেওঁ অভিযুক্ত আছিল। আশ্ৰম খুলি যৌন কাৰ্যত লিপ্ত হৈছিল স্বয়ম্ভু ধৰ্মগুৰু আসাৰাম। স্বয়ম্ভু ধৰ্মগুৰু আসাৰাম বাপুক যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে দুই যুৱতীক ধৰ্ষণ কৰাৰ অভিযোগ আসাৰামৰ বিৰুদ্ধে। দুগৰাকীকৈ যুৱতীক তেওঁ ধৰ্ষণ কৰিছিল আৰু এই অভিযোগ আছিল তেওঁৰ বিৰুদ্ধে। ভুক্তভোগীক 50,000 টকাৰ জৰিমনাও আদায় দিব লাগিব ধৰ্মগুৰু আসাৰাম বাপুৱে। আশ্ৰম খুলি তেওঁ যুৱতী ধৰ্ষণ কৰিছিল। আসাৰামৰ পুত্ৰৰ বিৰুদ্ধেও আছে কেইবাটাও অভিযোগ। কেৱল আসাৰামেই নহয়, তেওঁৰ পুত্ৰৰ বিৰুদ্ধেও বহুকেইটা গুৰুতৰ অভিযোগ আছে। গান্ধীনগৰ ন্যায়িক দণ্ডাধীশৰ আদালতে বিহিছে যাৱজ্জীৱন কাৰাদণ্ড স্বয়ম্ভু ধৰ্মগুৰু আসাৰাম বাপুৰ বিৰুদ্ধে। আসাৰাম বাপুৱে নিজ শিষ্যক ধৰ্ষণ কৰিছিল। নিজ শিষ্যক ধৰ্ষণৰ গোচৰত অভিযুক্ত আছিল আসাৰাম বাপু। ভাৰতবৰ্ষৰ বহু এনে স্বয়ম্ভু ধৰ্মগুৰু এতিয়া ৰঙাঘৰৰ আলহী হ'বলগীয়া হৈছে। আশ্ৰম খুলি তেওঁলোকে চলাইছিল যুৱতীৰ ওপৰত যৌন নিৰ্যাতন। আশ্ৰম খুলি যৌন কাৰ্যত লিপ্ত হৈছিল এইগৰাকী স্বয়ম্ভু বাবা আসাৰাম বাপু। দুই যুৱতীক ধৰ্ষণ কৰাৰ অভিযোগ আসাৰাম বাপুৰ বিৰুদ্ধে। আসাৰাম বাপুৰ বিৰুদ্ধে দুই যুৱতী গৈ উপস্থিত হৈছিল আৰক্ষী থানাত আৰু তাৰ পিছতেই এতিয়া দীঘলীয়া আইনী পৰিক্ৰমাৰ অন্তত স্বয়ম্ভু ধৰ্মগুৰু আসাৰাম বাপুক যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে। লগতে যি দুই যুৱতীয়ে এই অভিযোগ উত্থাপন কৈছিল সেই দুই যুৱতীক 50,000 টকাকৈ জৰিমনা ভৰিব লাগিব এইগৰাকী স্বয়ম্ভু বাবাই। ভুক্তভোগীক 50,000 টকাৰ জৰিমনাও আদায় দিব লাগিব ধৰ্মগুৰু আসাৰাম বাপুৱে। আসাৰামৰ পুত্ৰৰ বিৰুদ্ধেও আছে বহুকেইটা গুৰুতৰ অভিযোগ। আসাৰামৰ পুত্ৰৰ বিৰুদ্ধে বহুকেইটা গুৰুতৰ অভিযোগ আনিছে বহু লোকে। গান্ধীনগৰ ন্যায়িক দণ্ডাধীশৰ আদালতে বিহিছে যাৱজ্জীৱন কাৰাদণ্ড। নিজ শিষ্যকেই ধৰ্ষণ কৰিছিল আসাৰাম বাপুৱে এই অভিযোগ আসাৰাম বাপুৰ বিৰুদ্ধে।